Montri hoi thakute, tat sakuri disil Rokibul Husseine. Interviewed Rokibul Husseine, Niji Suikar Kurile, Sakuri Diar Kota. Jua Porohid in Akon, my Congress dollar Egoraki Montri. He homoet Montri Asile, Rokibul Hussein Nangoriar. এটা মই ফেসবুকত ইন্টারভিউ চাই আছিলু তাতে তেও কৈছিলে যে মই সাকৰি দিয়া লড়াই মুক বিৰোধিতা কৰি আছে তার মানে কংগ্ৰেছৰ দিনত এটা অভিযোগ আছিলে যে অসমৰ পুলিচ ডিপাৰ্টমেণ্টত ৰকিবুল হুসেনে যাকে ইচ্ছা কৰে তাকে সাকৰি দিছিলে অসম আৰক্ষীক তদন্তৰ নিৰ্দেশ দিলে মুখ্যমন্ত্রী মই পুলিশ ডিপার্টমেন্টক কৈছো যে আপোনালোকে ইমিডিয়েটলি কেস এটা রেজিস্টার কৰক আৰু ৰকিবুল হুসেনে কাক কাক সাকৰি দিছিলে সেই লিষ্টখন বাহিৰ কৰক কাৰণ সেই লিষ্টখন জনাটো অসমৰ মানুহৰ বাবে প্ৰয়োজনীয় ৰাকেশ পালে সাকৰি দিয়াটো গম পাইছিলু কিন্তু ৰকিবুল হুসেনে সাকৰি দিয়াটো আমি গম পোৱা নাছিলো যেহেতু নিজেই বিষয়টো উল্লেখ কৰিছে গতিকে আমি পৰীক্ষা কৰিব লাগিব উপনিৰ্বাচনৰ পাছত খুধাপুছা কৰিবলৈ আৰক্ষীক নিৰ্দেশ দিছো বল হুসেন নাঙৰিয়াই যোৱা পৰহি দিনাখন নিজে ফেসবুকত কৈছে যে মই সাকৰি দিয়া লড়াই মুক বিৰোধিতা কৰি আছে তার মানে কংগ্ৰেছৰ দিনত অকল ৰাকেশ পালে সাকৰি দিয়া নাছিলে কংগ্ৰেছৰ দিনত ৰকিবুল হুসেইনেও নিজৰ ইচ্ছা মতে সরকারি সাকৰি দিছিলে সেই কথা তেখেতৰ মুখেৰে আজি প্ৰকাশ পাইছে মই পুলিচ ডিপাৰ্টমেণ্টক কৈছো যে আপোনালোকে ইমিডিয়েটলি কেস এটা ৰেজিষ্টাৰ কৰক আৰু ৰকিবুল হুসেইনে কাক কাক সাকৰি দিছিলে সেই লিষ্টখন বাহিৰ কৰক কাৰণ সেই লিষ্টখন জনাটো অসমৰ মানুহৰ বাবে প্ৰয়োজনীয় বঙাইগাঁওত ৰকিবুল হুসেইনৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ বিস্ফোৰক মন্তব্য তোৱা পৰহি দিনাখন মই কংগ্ৰেছ দলৰ এগৰাকী মন্ত্ৰী সেই সময়ত মন্ত্ৰী আছিলে ৰকিবুল হুসেইন নাঙৰিয়াৰ এটা মই ফেসবুকত ইন্টারভিউ চাই আছিলু তাতে তেও কৈছিলে যে মই সাকৰি দিয়া লড়াই মুক বিৰোধিতা কৰি আছে তার মানে কংগ্ৰেছৰ দিনত এটা অভিযোগ আছিলে যে অসমৰ পুলিচ ডিপাৰ্টমেণ্টত ৰকিবুল হুসেইনে যাকে ইচ্ছা কৰে তাকে সাকৰি দিছিলে যোৱা কালি ৰকিবুল হুসেইন নাঙৰিয়াই যোৱা পৰহি দিনাখন নিজে ফেসবুকত কৈছে যে মই সাকৰি দিয়া লড়াই মুক বিৰোধিতা কৰি আছে তার মানে কংগ্ৰেছৰ দিনত অকল ৰাকেশ পালে সাকৰি দিয়া নাছিলে কংগ্ৰেছৰ দিনত ৰকিবুল হুসেইনেও নিজৰ ইচ্ছা মতে সরকারি সাকৰি দিছিলে সেই কথা তেখেতৰ মুখেৰে আজি প্ৰকাশ পাইছে মই পুলিচ ডিপাৰ্টমেণ্টক কৈছো যে আপোনালোকে ইমিডিয়েটলি কেস এটা ৰেজিষ্টাৰ কৰক আৰু ৰকিবুল হুসেইনে কাক কাক সাকৰি দিছিলে সেই লিষ্টখন বাহিৰ কৰক কাৰণ সেই লিষ্টখন জনাটো অসমৰ মানুহৰ বাবে প্ৰয়োজনীয় আজি আপোনালোকে চিন্তা কৰক কংগ্ৰেছৰ দিনত অকল ৰকিবুল হুসেইনে সাকৰি দিয়া নাছিলে ৰাকেশ পালে এক কোটি ডেৰ কোটি টকালৈ সরকারি সাকৰি দিছিলে আমাৰ বঙাইগাঁৱত কিমানজন মানুহ আছে যোনে এক কোটি টকা দি সাকৰি ল'ব পাৰে আছে নেকি আপোনালোকৰ মাজত ইয়াত কোনোবা নিউজ ডেস্ক ৰিপৰ্ট এনিউজ 24x7